पडियर जौँठा उपस्थित अहि क्रिकेटर समर्थक क्रिकेट प्रेमी तथा प्लेयर मे पचारिक बुझा कन् र आज माहौल ए कन्सँग आशा गरिन्छ बाबले पचारि बुझा के खेला कि त इंडिया निश्चय जित्यो विराट कोहली तर बेस्ट पर्फमान्स दे विराट कोहली आज तर जो हाई स्कोर अझ सहित आसि भन्नु आज बार बारटे ট্ৰফিকি ডবল চেঞ্চুৰি কলে আমি খুচি হ'ব উৰিছাবাসী পূৰ্ব দুইটি মাচ ৰ প্ৰথম মেচ ইণ্ডিয়া যাওঁ দুৰ্ভাগ্যশিত ভাৰি যায় কিন্তু পূৰ্ব যি ছেকেণ্ড ৱানডে মাছ থাকে নিশ্চিতভাৱে ইণ্ডিয়া ভাল প্ৰদৰ্শন কৰিছিল আৰু হাই স্কোৰিং মেচ কৰিছিল নিশ্চিত ৰূপে ক'ব গ'লে আমাৰ যি দুই অপনাৰ ৰোহিত শৰ্মল ৰাহুল মানে ভাল পাৰ্টনাৰশপ কৰি গোটেই টিমক ভাল ষ্টাৰ্ট দিছিলে সেই ষ্টাৰ্টকু আজি দহৰাই মোৰ আশা আও ইণ্ডিয়া গোটেই নিশ্চিত ৰূপে গোটেই শুভেচ্ছা কি পুনি এই মাচ নিশ্চিত ৰূপে ইণ্ডিয়া জিতিবা আজি ৰোহিত শৰ্মা ডবল চেঞ্চুৰী বাঢ়ু স্কাই স্ক'ৰটাৰ হ'লে তিনিশ পচাশৰ স্ক'ৰটাই হ'লে ইণ্ডিয়া ভাবু জিতি যি পাৰে ইণ্ডিয়াৰ যিহেতু এই চিৰিজ এক একৰে বৰাবৰ অঁ আজিৰ মাচ দুই টিম পাই নিশ্চিত ভাৱে গুৰুত্বপূৰ্ণ মাচ আৰু যিহেতু এইটো হ'ল ডিচেম্বৰ লাষ্ট জানুৱাৰী ফাৰ্ষ্ট এই পাখে চলিছে তই নিশ্চিতভাৱে গোটেই নূত বৰ্ষৰ যোন অভিনন্দনটা হু ভাল খুচিৰে হ'ব আৰু আজি মাচ ইণ্ডিয়া জিতিব

তেমন নিশ্চিন্ত আজ মহম্মদ সামি মহম্মদ সামি যে আমার ফাস্ট বোলার সি নিশ্চিন্ত ভাবে আজ কিছু চকমা দেখে বারবাটী পিচ রে এইটা আশা আছে নিশ্চিত ভাবে যা আপনার দেখুলে যে কি ক্রিকেট প্রেমী প্লেয়ার যে সমস্ত ভিতরে গোটে উৎসাহর মাহল এবং নিশ্চিন্ত ভাবে টিম ইন্ডিয়া আজ বাজিমত করি এবং ওয়েস্ট ইন্ডিজ কু ধরাশায়ী করি এ সমস্ত আশা ও কামনা জগৎসিংপুর ক্যামেরা পর্সন লোকনাথ সাউন্ মনোজ দাস নিউজ সেভেন